বিসিসিআই আগবঢ়োৱা 5 কোটি টকা গ্রহণ নকৰিলে রাহুল দ্রাবিড়ে পুনৰ এবাৰ মহানুভৱতাৰ পৰিচয় দিছে রাহুল দ্রাবিড়ে 5 কোটি টকাৰ পৰা 2.5 কোটি টকা বিসিসিআইক ঘূৰাই দিছে রাহুল দ্রাবিড়ে আৰু 2018 চনৰ পুনৰাবৃত্তি পুনৰবাৰ ঘটিছে আন প্ৰশিক্ষক আন সহযোগী প্ৰশিক্ষকতকৈ অধিক ধনৰ মাননি গ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰিলে রাহুল দ্রাবিড়ে আমি সবিস্তাৰিত মুহূৰ্তত খবৰৰ সবিশেষ লৈ আহিছো এটাতে প্ৰশংসনীয় আচলতে পদক্ষেপ গ্ৰহণ কৰিছে রাহুল দ্রাবিড়ে রাহুল দ্রাবিড়ে পুনৰবাৰ মহানুভৱতাৰ পৰিচয় দিছে 5 কোটি টকা গ্রহণ নকৰিলে রাহুল দ্রাবিড়ে বিসিসিআই আগবঢ়োৱা পুৰস্কাৰ ঘূৰাই দিলে রাহুল দ্রাবিড়ে আৰু 3 সহযোগী প্ৰশিক্ষকতকৈ অধিক ধন লবলৈ অস্বীকাৰ কৰিছে রাহুল দ্রাবিড়ে আৰু 5 কোটিৰ বিপৰীতে 2.5 কোটি টকাহে গ্রহণ কৰিবলৈ ৰাজি হৈছে রাহুল দ্রাবিড় মুখ্য প্ৰশিক্ষক হোৱা সত্ত্বেও কিন্তু অতিরিক্ত ধন লবলৈ অনিচ্ছুক হৈছে রাহুল দ্রাবিড় আমি পুনৰবাৰ জনাই আছো রাহুল দ্রাবিড়ে পুনৰ এবাৰ মহানুভৱতাৰ পৰিচয় দিয়া পৰিলক্ষিত হৈছে আৰু আই পি এলত জয়ী হোৱাৰ পাছতে ভাৰতীয় ক্ৰিকেট দলক বিসিসিআই আগবঢ়াইছিল 5 কোটিকৈ টকা আৰু 3 সহযোগী প্ৰশিক্ষকতকৈ কিন্তু অধিক ধন আগবঢ়াইছিল বিসিসিআইয়ে রাহুল দ্রাবিড়ক রাহুল দ্রাবিড়কো আন খেলুৱৈৰ সমানে 5 কোটি টকা প্ৰদান কৰিছিল কিন্তু আন ছাপৰ্ট স্থাপক প্ৰদান কৰাত 2.5 কোটিৰ বোনাছহে গ্ৰহণ কৰিছে দ্রাবিড়ে আৰু খেলুৱৈৰ সমানে প্ৰদান কৰা 5 কোটি টকা গ্ৰহণ কৰিবলৈ অস্বীকাৰ প্ৰকাশ কৰিলে দ্রাবিড়ে আৰু পুনৰ এবাৰ মহানুভৱতাৰ পৰিচয় দিছে রাহুল দ্রাবিড়ে আৰু বোর্ড অফ কন্ট্ৰল ফৰ ক্ৰিকেট ইন ইণ্ডিয়া অৰ্থাৎ বিসিসিআইয়ে টি-20 ৱৰ্ল্ড কাপ বিজয়ী ভাৰতীয় ক্ৰিকেট দলক আগবঢ়াইছিল 125 কোটিকৈ টকা আৰু ছাউথ আফ্ৰিকা ভাৰতৰ হাতত ধৰাশায়ী হোৱাৰ পাছতে বিসিসিআইয়ে ভাৰতীয় ক্ৰিকেট দল প্ৰশিক্ষক আৰু লগতে ছাপৰ্ট ষ্টাফক 125 কোটি টকা আগবঢ়োৱাৰ ঘোষণা কৰিছিল আৰু মুখ্য প্ৰশিক্ষক হোৱাৰ বাবে দ্ৰাবিড়ক আগবঢ়োৱা হৈছিল 5 কোটিকৈ টকা আন খেলুৱৈৰ সমানে 5 কোটি টকা ৰাহুল দ্রাবিড়ক প্ৰদান কৰা হৈছিল কিন্তু রাহুল দ্রাবিড়ে সেই 5 কোটি টকা গ্রহণ নকৰিলে মহানুভৱতাৰ পৰিচয় দিলে 3 সহযোগী প্ৰশিক্ষকে যিমান ধন লাভ কৰিছে যিমান মাননি লাভ কৰিছে সেয়া সমান ধনৰ মাননিহে গ্ৰহণ কৰিব রাহুল দ্রাবিড়ে 3 সহযোগী প্ৰশিক্ষকতকৈ অধিক ধন লবলৈ অস্বীকাৰ কৰিছে মুখ্য প্ৰশিক্ষক হোৱাৰ সত্ত্বেও কিন্তু অতিৰিক্ত ধন লবলৈ অনিচ্ছুক হৈছে আৰু 5 কোটিৰ বিপৰীতে মাত্ৰ 2.5 কোটি টকাহে গ্ৰহণ কৰিবলৈ ৰাজি হৈছে দ্রাবিড় আৰু 2018 চনতো ঠিক একেই পদক্ষেপ গ্ৰহণ কৰিছিল রাহুল দ্রাবিড়ে 2018 চনত U19 ৱৰ্ল্ড কাপ জয়ৰ পিছতো মুখ্য প্ৰশিক্ষক হোৱাৰ বাবে দ্রাবিড়ক 5 লাখ টকা আগবঢ়াইছিল বিসিসিআই কিন্তু সেই সময়তো 50 লাখ টকা কিন্তু গ্ৰহণ কৰা নাছিল মুখ্য প্ৰশিক্ষক হোৱাৰ স্বত্বেও 50 লাখ টকা তেওঁ গ্ৰহণ কৰা নাছিল কিয়নো আন ছাপৰ্ট ষ্টাফক মাত্ৰ 20 লাখ টকা প্ৰদান কৰা হৈছিল আৰু সেই সময়তো দ্রাবিড়ে এই অমান্য কৰিছিল ধনৰ মাননি অমান্য কৰিছিল আৰু সকলোকে সমান পৰিমাণৰ মাননি আগবঢ়াবলৈ আহ্বান জনাইছিল আৰু পুনৰ এবাৰ একেই পদক্ষেপ গ্ৰহণ কৰিছে মহানুভৱতাৰ পৰিচয় দাঙি ধৰিছে রাহুল দ্রাবিড়ে মাত্ৰ 2.5 কোটি টকাহে গ্ৰহণ কৰিছে আন খেলুৱৈৰ দৰে মুখ্য প্ৰশিক্ষক হিচাপে কিন্তু দ্রাবিড়ক 5 কোটি টকা আগবঢ়াইছিল বিসিসিআইয়ে টি-20 ৱৰ্ল্ড কাপ জিকাৰ পাছতেই ঘোষণা কৰিছিল বিসিসিআই 125 কোটি টকাকৈ আগবঢ়োৱা হ'ব প্ৰশিক্ষক ছাপৰ্ট ষ্টাফ আৰু ভাৰতীয় ক্ৰিকেট দলক আৰু তাৰ পাছতেই বিসিসিআই আগবঢ়োৱা পুৰস্কাৰ এতিয়া ঘূৰাই দিয়া পৰিলক্ষিত হৈছে রাহুল দ্রাবিড়ে 5 কোটি টকা বিপৰীতে 2.5 কোটি টকাহে গ্ৰহণ কৰিবলৈ ৰাজি হৈছে আৰু 3 সহযোগী প্ৰশিক্ষকতকৈ অধিক ধন লবলৈ অস্বীকাৰ কৰিছে রাহুল দ্রাবিড়ে মুখ্য প্ৰশিক্ষক হোৱা সত্ত্বেও অতিৰিক্ত ধন লবলৈ অস্বীকাৰ প্ৰকাশ কৰিছে আৰু বাৰে বাৰে দ্রাবিড়ে আচলতে নিজৰ স্বাৰ্থৰ নিস্বাৰ্থ শৈলীৰ বাবে প্ৰশংসিত হৈছে প্ৰশংসা লাভ কৰিছে আৰু সক্ৰিয়ভাৱে যেতিয়া খেলি আছিল ক্ৰিকেট সেই সময়তো বেটছমেন হিচাপে কিন্তু তেওঁ দলৰ স্বাৰ্থক প্ৰথমে প্ৰাধান্য দিছিল প্ৰথম স্থান দলৰ স্বাৰ্থ আছিল আৰু প্ৰশিক্ষক হিচাপেও কিন্তু দ্রাবিড়ে তেওঁৰ সৈতে কাম কৰা লোকসকলৰ বাবে এতিয়া নিস্বাৰ্থ সেৱা আগবঢ়াই আছে আনতকৈ একেলগে কাম কৰা সহযোগী প্ৰশিক্ষকতকৈ কিন্তু অধিক ধন যদিও বিসিসিআইয়ে আগবঢ়াইছিলে তেওঁ কিন্তু অস্বীকাৰ কৰিছে 5 কোটিৰ বিপৰীতে 2.5 কোটি টকাহে গ্ৰহণ কৰিবলৈ ৰাজি হৈছে আৰু মুখ্য প্ৰশিক্ষক হোৱা সত্ত্বেও কিন্তু অতিৰিক্ত ধন লবলৈ অনিচ্ছুক হৈছে রাহুল দ্রাবিড় আৰু পুনৰ এবাৰ 2018 চনৰ দৰেই এইবাৰো রাহুল দ্রাবিড়ে মহানুভৱতাৰ পৰিচয় দিছে
যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099030 আৰু 7099010700।